তো হেল্ল' ফ্ৰেণ্ডছ স্বাগতম জনাইছোঁ আপোনালোকক পুনৰবাৰ অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেলত। তো ফ্ৰেণ্ড, আজি মই আপোনালোকক ক'ম কি আপোনালোকে যেতিয়া গাড়ী শিকি থাকিব বা গাড়ী শিকি যেতিয়া আপোনালোকে নতুনকৈ গাড়ী চলাই থাকিব, তো তেতিয়া আপোনালোকে দুটা বিশেষকৈ ডাঙৰ ভুল কৰে। আৰু সেই ভুল দুটাৰ বিষয়ে আজি মই আপোনালোকক ক'ম। আৰু সেই দুটা ভুল কৰে আপোনালোকে ব্ৰেকৰ ওপৰত। তো ব্ৰেকৰ ওপৰত আপোনালোকে কেনেকুৱা কি ভুল কৰে সকলোখিনি কথা মই আজি আপোনালোকক এই ভিডিঅ'ত কৈ দিম। একদম ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব আৰু আজিৰ পৰা আপোনালোকে সেইটো ভুল কেতিয়াও নকৰিব। তো ব'লা বহুত বেছি পলম নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। যেতিয়া আপোনালোকে গাড়ী চলাই থাকিব বা নতুনকৈ গাড়ী শিকি গাড়ী চলাই থাকিব, তো তেতিয়া বহুত ডাঙৰ ভুল দুটা হৈছে। এটা হৈছে বহুত জোৰেৰে ব্ৰেক মাৰে, এটা হৈছে আননেচেচাৰী ব্ৰেক মাৰে, এনে ব্ৰেক মাৰে। তো সেই দুটা ভুল, তো ভুল দুটা কৰাৰ পিছত আপোনালোকৰ কি ক্ষতি হয় সেইটো মই আপোনালোকক কৈছোঁ। চাওক, যেতিয়া আপোনালোকে গাড়ীৰ ব্ৰেক এনে মাৰি থাকিব বা এনে বহুত জোৰেৰে মাৰি দিব, বহুত জোৰেৰে যেতিয়া আপুনি ব্ৰেক মাৰি দিব, আপোনাৰ গাড়ীখন ফটকৈ জেগাতে ৰৈ যাব। আপোনালোকে হয়তো এইটো কথা নিশ্চয় জানে। হাই স্পীডত থাকিলেতো সেইটো বেলেগ হৈ যাব, হাই স্পীডতো বহুত বেছি বিপদ হৈ যাব। কেতিয়াবা কি হয়, টাউনতো গাড়ী চলাই আছে, টাউনত গাড়ী চলালে বহুত জোৰেৰে ব্ৰেক মাৰি দিয়ে, আগত একো নাই ফটকৈ ব্ৰেক মাৰি দিয়ে। তো তেনেকৈ কেতিয়াবা ব্ৰেক মাৰি দিয়ে বা আগত বহুত আগত আছে লাহে লাহে ব্ৰেক মাৰিলে হয়, তো তেনেকৈ ব্ৰেক মাৰি দিয়ে। তেনেকৈ ব্ৰেক মাৰাৰ ফলত কি হয়, আপোনাৰ পিছত যিখন গাড়ী আছে, তো সেই গাড়ীখনে আপোনাৰ গাড়ীখনত খুন্দিয়াই দিয়ে। সেই গাড়ীখনে এইকাৰণে খুন্দিয়াই দিয়ে যে সেই গাড়ীখনে গমেই নাপায় কি আপুনি ব্ৰেক মাৰিছে নে কি কৰিছে, বা এনেকৈ ফটকৈ আপোনাৰ গাড়ীখন ৰাখি দিব বুলি সেই গাড়ীখনে গমেই নাপায়। যাৰ ফলত সেই গাড়ীখনে আপোনাৰ গাড়ীখনক খুন্দিয়াই দিয়ে, আপোনাৰো ক্ষতি হয়, লগতে সেইখন গাড়ীৰো ক্ষতি হয়। তো এইটো হয়তো আপোনালোকে এতিয়া গম পাইছে কি বহুত জোৰেৰে এনে ব্ৰেক মাৰি নিদিব। হয়, আপোনালোকে ইমাৰ্জেঞ্চি কিবা পৰিছে আগত, সেইটো ব্ৰেক মাৰি দিয়ক, সেইটো ইমাৰ্জেঞ্চি ব্ৰেক মাৰক, সেইটো কোনো কথা নাই। কেতিয়াবা কি হয়, আগত বহুত আগত বস্তু এটা আছে, বহুত দূৰতে বহুত জোৰেৰে ব্ৰেক মাৰি দিয়ে আৰু গাড়ীখন থিতাতে ৰৈ যায়। তো সেইটোহে নকৰিব, সেইটো কৰিবলৈহে মই হাক দিছোঁ। সেইটো কৰিলে আপোনাৰ এনেকুৱা ধৰণৰ যিখিনি বিপদৰ কথা ক'লোঁ, আপোনাৰ পিছত বেলেগ গাড়ী খুন্দিয়াই দিব পাৰে। হয়, আপুনি স্মুথলি ব্ৰেক মাৰক, একদম স্মুথলি ব্ৰেক মৰা অভ্যাস কৰক, একদম লাহে লাহে আপুনি ব্ৰেক মাৰিব, যাতে আপোনাৰ আগত যিটো বস্তু পৰিছে সেইটো বস্তুটো নালাগে আৰু আপোনাৰ গাড়ীখনতো কোনো অসুবিধা নহয় বা পিছৰ গাড়ীখনৰো অসুবিধা নহয়। তেনেকৈ আপুনি ধুনীয়াকৈ ব্ৰেক মাৰিব। তো গম পালে আপোনালোকে এতিয়া ব্ৰেক স্মুথলি সদায় মাৰিব লাগে, লাহে লাহে মাৰিব, যাতে আপোনাৰ গাড়ীখন ৰয়, আপোনাৰ অসুবিধা নহয়। তো সেনেকৈ আপোনালোকে ব্ৰেক মাৰিব। তো দ্বিতীয় ভুলটো হৈছে সেইটো হৈছে আপুনি আননেচেচাৰী ব্ৰেক মাৰিব কেতিয়াবা প্ৰয়োজন নহয়, বা ব্ৰেক নামাৰিলেও হয়, এক্সিলেটৰ এৰি দিলে গাড়ীখন শ্ল' হৈ ধুনীয়াকৈ ওলাই গুচি যায় আগত যদি কিবা আছে, তো তেতিয়াও হয়। বা এনে আগত কিবা পৰিছে বা ব্ৰেক নামাৰিলে ধুনীয়াকৈ যায় গাড়ীখন। তো তেনেকুৱা অৱস্থাটো কি কৰে, বিশেষকৈ নতুন ড্ৰাইভাৰসকলে ব্ৰেক মাৰি দিয়ে। তেনেকৈ যেতিয়া আননেচেচাৰী আপোনালোকে ব্ৰেক মাৰি থাকিব, আপোনাৰ গাড়ীখনৰ যিটো ব্ৰেক পেড আছে সেইটো বহুত বেছি সোনকাল হৈ যাব, বা ব্ৰেক শ্বু বুলি কয়, সেইটো আপোনাৰ বহুত বেছি সোনকাল হৈ যাব। আৰু সেইটো বহুত বেছি সোনকালে আপোনালোকে চেঞ্জ কৰিব লাগিব, যাৰ ফলত আপোনাৰ এটা মোটামুটি বহুত ডাঙৰ খৰচ এটা আহি যাব। তো এনেকুৱা হৈ যাব। আৰু তাৰপিছত কি হয়, আপোনালোকৰ পিছত যিখন গাড়ী থাকে, আপোনাৰ পিছত এখন গাড়ী থাকে, সেই গাড়ীখনে আপোনাৰ অসুবিধা পায়। সেই গাড়ীখনেও বহুত বেছি অসুবিধা পায়। আপুনি যদি আগত গৈ ব্ৰেক মাৰি মাৰি যাই থাকে, পিছৰ গাড়ীখনেও ভাবে কি এইখনে ৰখিছে, মই ৰখিব লাগিব, সেইখনেও এনেই ব্ৰেক মাৰিব লাগে। তো এইটো ভুল আপোনালোকে কেতিয়াও নকৰিব। তো এনেকুৱা ধৰণৰ ভুল কেতিয়াও নকৰিব। আননেচেচাৰী ব্ৰেক নামাৰিব, যেতিয়া প্ৰয়োজন হয় তেতিয়া ব্ৰেক মাৰিব, যেতিয়া লাগে বহুত জোৰেৰে ব্ৰেক নামাৰিব। তো এনেকুৱা ধৰণৰ আপোনালোকে এনেকৈ ব্ৰেক মাৰিব। তো আশা কৰোঁ আপোনালোকে কথাখিনি ভালদৰে বুজি পাইছে বা কথাটো ভালদৰে গম পাইছে। যদি বুজি পাইছে, যদি ভিডিঅ'টো ভাল লাগিছে, ভিডিঅ'টো এটা লাইক কৰি দিব। যদি এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে, তো মোৰ চেনেলত ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বাছ আজিলৈ ইমানেই, লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে বাই বাই।